নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ পুংখানুপুংখ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি অলৰেডি পাৰ্ট 1 কভাৰ কৰিছোঁ, য'ত আমি আসাম হিষ্ট্ৰীৰ আহোম কিংডমৰ বিষয়ে আলোচনা কৰি আছিলোঁ। ইন পাৰ্ট 1 আমি 4 উল্লেখনীয় ৰজাৰ বিষয়ে আলোচনা কৰিছোঁ। এইটো এটা আমি চিৰিজ আনিছোঁ, মেইনলি আমি জানো যে টোটেল 40 ৰজাই আহোম বংশত ৰাজত্ব কৰিছিল। তাৰ ভিতৰত আমি 21 উল্লেখনীয় ৰজাক আমি ইনক্লুড কৰিছোঁ এইটো চিৰিজত। তাৰে আমি ফাৰ্ষ্ট পাৰ্টটো অলৰেডি কভাৰ কৰা হৈছে। ফাৰ্ষ্ট পাৰ্টত আমি 4 উল্লেখনীয় ৰজা আৰু তেওঁলোকৰ দিনত ঘটা উল্লেখনীয় ঘটনাসমূহ আমি ডিছকাছ কৰা হৈছে অলৰেডি। যোনে যোনে চোৱা নাই, পাৰ্ট 1 যিটো ডেছক্ৰিপশ্যনত দিয়া আছে, পাৰ্ট 1 লিংকটো চাই ল'ব পাৰিব। আমি অলৰেডি চুকাফা, চুদাংফা, চুহুংমুং আৰু চুকলেংমুং কভাৰ কৰিছোঁ। এতিয়া আমি নেক্সট আৰু 4 ৰজাৰ বিষয়ে এইটো ভিডিঅ'ত আমি ডিছকাছ কৰিম। চুকামফা, চুচেংফা, চুৰামফা আৰু চুটিংফা। ঠিক আছে, আমি আৰম্ভ কৰোঁ। এতিয়ালৈকে আমি পালোঁ যে চুকাফাই যেতিয়া আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিলে, তাৰপিছত উল্লেখনীয় ৰজা চুদাংফা, চুহুংমুং, চুকলেংমুং। তাৰপিছতে চুকলেংমুঙৰ পিছত ৰজা হয় চুখামফা। ঠিক আছে, চুখামফা আমি এনেকৈ লিংক কৰিব পাৰোঁ, এই চুখামফাৰ খৰ পৰা খুৰা ৰজা। ঠিক আছে, চুখামফাৰ খৰ পৰা খুৰা ৰজা হয়, তেওঁক খুৰা ৰজা বুলি কোৱা হয়। কিহৰ কাৰণে কোৱা হয়? তেখেতে চিকাৰ কৰিবলৈ যাওঁতে হাতীৰ পৰা পৰি গৈছিলে, পৰি পেলাই ভৰিত দুখ পাই পেলাই লেঙৰা হৈছিলে, সেইকাৰণে তেখেতক খুৰা ৰজা বুলি কোৱা হয়। ঠিক আছে, আৰু এটা বিশেষ ঘটনাৰ কাৰণে তেখেত বহুত বিখ্যাত। তেখেতে আহোম সাম্ৰাজ্যৰ সকলোতকৈ দীৰ্ঘদিনৰ কাৰণে শাসন কৰিছিল, 51 বছৰ। ঠিক আছে, তো এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, কোনজন ৰজাই বহুত দিনৰ বেছি দিনৰ কাৰণে শাসন কৰিছিল আৰু কোনজন ৰজাই বহুত কম দিনৰ কাৰণে শাসন কৰিছিল। ঠিক আছে, আমি একেলগে চাই যাওঁ পইণ্টকেইটা, কাৰ্যকালক লৈ পেলাই যিটো কুৱেশ্যন আহিব পাৰে। তো প্ৰথমতে আমি জনাটো দৰকাৰী যে যিহেতু চুকাফাই আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল, ঘপককে কুৱেশ্যন সুধিব পাৰে, যিহেতু তেখেতে প্ৰতিষ্ঠা কৰিছিলে, তেখেতে কিমান দিনলৈ থাকিলে ৰজা হৈ পেলাই? ঠিক আছে, তো সেইকাৰণে আমি জানিব লাগে চুকাফা 40 বছৰ ৰজা হৈ আছিলে। আৰু মই এই চুকাফাৰ লগত 40 বছৰ কেনেকৈ লিংক হৈ আছে সেইটো মই পাৰ্ট 1 আমি কভাৰ কৰিছোঁ। যোনে যোনে চোৱা নাই তেতিয়া চালে এইটো সহজে মনত ৰাখিব পাৰিব, কেনেকৈ চুকাফাই 40 বছৰ কাল এইটো লিংক হৈ আছে, কেনেকৈ চুকাফাৰ লগত 40 বছৰটো। ঠিক আছে, ঠিক তেনেকৈ আমি মাত্ৰ পঢ়ি আছোঁ চুকামফাৰ কথা, যিজন খুৰা ৰজাই মানে লংগেষ্ট ডিউৰেশ্যনৰ কাৰণে ৰজা হৈ আছিলে, 51 বছৰ। ঠিক আছে, তো 51ৰ লগত এই 1-1 মিলি আছে, দেখিছেনে? 1-1 মিলি পেলাই 21 দিন মাত্ৰ ৰজা হৈছিলে চুহুং। ঠিক আছে, তো আমি এটা চিনাকি নাম আমাৰ এটা আছে আহোম স্বৰ্গদেউসকলৰ ভিতৰত, চুহুংমুং, হয়নে? চুহুংমুঙৰ মানে এই মুংটো নাই। ঠিক আছে, তো মুংটো নাই মানে কি, তেখেতে বহুত কম দিনৰ কাৰণে আছিলে, চুহুংমুং ডাঙৰ পৰাক্ৰমী ৰজা, যাৰ নামটোত মহটো নাই, গতিকে চুহুং এনেকৈ মনত ৰাখিব লাগিব আমি। চুহুং আছিলে, তেখেত অকল 21 দিনৰ কাৰণে আছিলে। ঠিক আছে, তো চবতকৈ বেছি দিন আৰু চবতকৈ কম দিন অলপ হ'লেও লিংক হৈ আছে 1-1। ঠিক আছে, তো 51 বছৰ আৰু 21 দিন, 51 বছৰ খালী সেইটো বছৰত, এইটো খালী দিনত। ঠিক আছে, আৰু চুহুঙক কয় চামগুৰীয়া ৰজা বুলি কোৱা হয়। ঠিক আছে, আৰু শ্বৰ্টেজ ডিউৰেশ্যনত খালী আমি আৰু এটা নাম মনত ৰখাটো দৰকাৰী, সেইজন হ'ল গোবৰ ৰজা। গোবৰ ৰজা মাত্ৰ 24 দিন ৰজা হৈছিলে। ঠিক আছে, এতিয়া MCQ যাবানা, MCQ যাবানা আমাক কনফিউজ কৰিব পৰাকৈ বহুত ধৰণৰ কুৱেশ্যন বনাই দিব। ঠিক আছে, তো এতিয়া আমাক দিব ষ্টেটমেণ্ট, কোনটো ষ্টেটমেণ্ট ট্ৰু, চামগুৰীয়া ৰজা 21 দিন শাসন কৰিছিল, গোবৰ ৰজা 24 দিন শাসন কৰিছিল? আমিতো এইটো মনত ৰাখিলে ডাইৰেক্ট এইটোৱেই কাৰেক্ট বুলি ক'ম, এতিয়া হ'ব মানে বহুত হয় কাৰেক্ট। ঠিক আছে, তো কাৰ্যকালৰ ফালৰ পৰা আমি বিশেষকৈ এই 4টা পইণ্ট বিশেষকৈ জনাটো দৰকাৰী। চুকাফা 40 বছৰ, চুখামফা হায়েষ্ট 51 বছৰ, চুহুং চবতকৈ সৰু 21 দিন, গোবৰ ৰজা 24 দিন। ঠিক আছে, সেনেকৈ মনত ৰাখিব লাগিব বস্তুখিনি। তাৰপিছত আমি চাওঁ যে চুকামফাৰ কথা পঢ়ি আছিলোঁ আমি, চুকামফা খুৰা ৰজা বুলি কোৱা হয়, তাৰপিছত তেখেতে হায়েষ্ট
ডিউৰেশ্যনৰ কাৰণে ৰজা হৈছিলে। তাৰপিছত এটা ডাঙৰ এটা ট্ৰিটি হৈছিলে তেখেতৰ দিনত, ঠিক আছে। আমি আগতেও পাইছোঁ পাৰ্ট ওৱানত অলৰেডি ডিছকাছ কৰিছোঁ যে চিলাৰায়ে আমাৰ আহোম সাম্ৰাজ্য এটেক কৰিবলৈ আৰম্ভ কৰিছিলে, ঠিক আছে। তেতিয়া এটা পিছলি পৰীয়া ৰণ এটা হৈছিলে 1547, ঠিক আছে। তাৰপিছতো এখন ডাঙৰ যুদ্ধ হৈছিলে 1562টো যুদ্ধখনতো চুখাম্ফা বৰ বেয়াকৈ হাৰিছিলে, হাৰি পেলাই তেখেত পলাব লগা হৈছিলে, ঠিক আছে। কিন্তু যেনেকে 1663 ঘিলাজাৰী ঘাটৰ সন্ধি হৈছিলে, তাৰ ঠিক 100 বছৰৰ আগত আমি জানো যে 1662ত মিৰ্জুমলাই আক্ৰমণ কৰিছিল। যোনে যোনে আহোম হিষ্ট্ৰী অলপ হ'লেও তোমালোকে জানে 1662ত মিৰ্জুমলাৰ আক্ৰমণ আৰু 1663ত ঘিলাজাৰী ঘাটৰ সন্ধি, হয়নে? এই ঘিলাজাৰী ঘাটৰ সন্ধিৰ ঠিক 100 বছৰৰ আগত হৈছিলে ট্ৰিটি অফ মাজুলী। কাৰ কাৰ মাজত? আহোম আৰু কোচৰ মাজত, ঠিক আছে। আহোমৰ সোঁফালে আছে চুখামফা খুৰা ৰজা আৰু কোচৰ ফালৰ পৰা আছে চিলাৰায়, ঠিক আছে। এইটো সন্ধি বহুত ইম্পৰ্টেণ্ট, মাজুলী ট্ৰিটি, ট্ৰিটি অফ মাজুলী, ঠিক আছে। তো এই চুখামফাৰ ফালৰ পৰা মেইন চাৰিটা পইণ্ট ইম্পৰ্টেণ্ট আমাৰ। খুৰা ৰজা বুলি কয় তেওঁ, তেওঁৰ দিনতে মাজুলীৰ সন্ধি হৈছিলে আৰু তেওঁ সৰ্বকালৰ দীঘলীয়া শাসক, আহোম আহোম ৰজাসকলৰ ভিতৰত দীৰ্ঘদিনৰ কাৰণে শাসন কৰা ৰজা, ঠিক আছে। আমি বিশেষকৈ মাজুলীৰ সন্ধিটো মনত ৰাখোঁতে, বছৰটো মনত ৰখাটো বহুত দৰকাৰী। মই তাতে লিংক কৰি দিছোঁ, ঘিলাজাৰী ঘাটৰ সন্ধিৰ পৰা ঠিক 100 বছৰৰ আগতে মাজুলীৰ সন্ধিটো হৈছিলে, ঠিক আছে। ঘিলাজাৰী ঘাটৰ সন্ধি হ'ল আহোম আৰু মোগল, আৰু মাজুলীৰ সন্ধি হ'ল আহোম আৰু কোচ, ঠিক আছে। তাৰপিছতে আমাৰ উল্লেখনীয় ৰজা আহে চুচেংফা, বহুত ইম্পৰ্টেণ্ট। চুচেংফাৰ সময়ত বহুতকেইটা ইম্পৰ্টেণ্ট পৰিঘটনা হৈছিলে, তো সেইকাৰণে আমি চাওঁ। প্ৰথমতে চুচেংফাক কোৱা হয় প্ৰতাপ সিংহ বুলি, যাৰ মানে হিন্দু নাম আছিলে প্ৰতাপ সিংহ, ঠিক আছে। তেখেত বহুত বুদ্ধিয়ক আছিলে, মানে এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা, বহুতকেইটা ফালৰ পৰা তেখেতে বহুত বুদ্ধি সহকাৰে কামবিলাক কৰিছিলে। গতিকে তেখেতক বুদ্ধি সৰ্বনাৰায়ণ বুলি কোৱা হৈছিলে, ঠিক আছে। আৰু তেখেতে অলপ বয়সত ৰজা হৈছিলে, সেইকাৰণে তেখেতক বৃদ্ধ সৰ্বনাৰায়ণ বুলি কোৱা হয়, ঠিক আছে। তাৰোপৰি তেখেতৰ আৰু এটা নাম আছে গজপতি বুলি কোৱা হয়, ঠিক আছে। প্ৰতাপ সিংহ, বুদ্ধি সৰ্বনাৰায়ণ, বৃদ্ধ সৰ্বনাৰায়ণ, গজপতি, ঠিক আছে। তাৰপিছত মই অলৰেডি কৈছোঁ, মানে এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা সাংঘাতিক কাম কিছুমান কৰি থৈ গৈছিলে তেখেতে। পাইক প্ৰথা প্ৰচলন কৰিছিলে, ঠিক আছে। তো এইটো আমি ডিটেইলছত পঢ়িম কেতিয়াবা। পাইক প্ৰথা বহুত ইম্পৰ্টেণ্ট হয়। পাইক প্ৰথা কোনজন ৰজাৰ দিনত আৰম্ভ হৈছিল? প্ৰতাপ সিংহ বা চুচেংফাৰ দিনত, ঠিক আছে। আৰু এই কমপ্লিট কনচেপ্টটো মানে যেতিয়া এক্সিকিউট কৰিছিলে, এক্সিকিউট কাৰ দ্বাৰা হৈছিলে? মোমায়ে তামুলী বৰবৰুৱাৰ দ্বাৰা হৈছিলে, ঠিক আছে। ঠিক তেনেকে এটা অকণমান কমকৈ ফেমাছ এটা প্ৰথা আছে, সেইটো পচা প্ৰথা বুলি কয়। পাইক প্ৰথাৰ নিচিনা আমি সকলোৱে বস্তুটো ইমান নাজানো, পচা প্ৰথা। এই পচা প্ৰথাটো কেনেকুৱা হয় জানেনে? মানে ভৈয়াম অঞ্চল আৰু পাহাৰীয়া অঞ্চলৰ মানুহখিনিৰ সম্প্ৰীতিৰ কাৰণে কিছুমান ধৰা বন্ধা ৰুল বনাই দিছিলে, ঠিক আছে। যাৰ দ্বাৰা মানে ভৈয়াম আৰু পাহাৰীয়া অঞ্চলৰ মানুহখিনিৰ মাজত সংঘাত কমি যায়। ভাবি চাওকচোন, এটা কিমান ডাঙৰ কাম কৰিছিলে সেইটো, হয়নে? আজি আজি 500-600 বছৰৰ পিছত এতিয়াও আমাৰ সেই নাগালেণ্ড অসমৰ মাজত বৰ্ডাৰত এতিয়াও সংঘাত হৈ থাকে। কিন্তু তেতিয়া তেওঁলোকে এনেকুৱা ছিষ্টেম উলিয়াইছিলে যাৰ দ্বাৰা মানে সেনেকুৱা সংঘাতবিলাক নহয়, ঠিক আছে। মানে আমি তেওঁলোকৰ পৰা আমি কিমান বস্তু শিকিব লগা আছে। তো পাইক প্ৰথা আৰু পচা প্ৰথা, ঠিক আছে। নেক্সট চবতকৈ ইম্পৰ্টেণ্ট হৈ গ'ল, চুচেংফা বা প্ৰতাপ সিংহৰ দিনত দুটা পোষ্ট ক্ৰিয়েট কৰা হৈছিলে, সেয়া হ'ল বৰফুকন আৰু বৰবৰুৱা, ঠিক আছে। এই পোষ্টকেইটা মানে কেনেকুৱা আমাৰ, যেনেকৈ হোম মিনিষ্টাৰ আৰু ডিফেন্স মিনিষ্টাৰ, ঠিক আছে। মানে বৰবৰুৱা হ'ল হোম মিনিষ্টাৰ আৰু বৰফুকন হ'ল ডিফেন্স মিনিষ্টাৰৰ নিচিনা, ঠিক আছে। সেইকাৰণে এইকেইটা পদ বহুত ইম্পৰ্টেণ্ট। তাৰোপৰি আমি জানিব লাগে যে প্ৰতাপ সিংহৰ সময়ৰ পৰাই অসমীয়া ভাষা কোৱাৰ ফালৰ পৰাই হওক, লিখাৰ ফালৰ পৰাই হওক, প্ৰচলন কৰা হৈছিলে আনুষ্ঠানিকভাৱে, ঠিক আছে। তাৰোপৰি এটা কাৰণে বহুত বিখ্যাত চুচেংফাৰ কাৰ্যকালটো, তেওঁলোকৰ সময়তে মোগলে উপৰ্যু কৰি বহুতবাৰ আক্ৰমণ কৰিছিলে, ঠিক আছে। তো এই ডিউৰেশ্যনটো মানে এনেকুৱা হয়,
1615 পৰা 1638 চনলৈকে বহুত বাৰ যুদ্ধ কৰা হৈছিল, কাজলী যুদ্ধ, তাৰপিছত ভৰলী যুদ্ধ এনেকে, আৰু লাষ্টত শেষ হৈছিলে এনেকে অসুৰৰ আলি সন্ধি কৰি পেলাই শেষ হৈছিলে। ঠিক আছে, চ' এই সন্ধিটোৰ কেতিয়াবা কথা সোধে, কাৰ কাৰ মাজত হৈছিলে, আহোমৰ ফালৰ পৰা আছিলে মাইতামলী বৰবৰুৱা আৰু মোগলৰ ফালৰ পৰা আছিলে আল্লা ইয়াৰ খান। নামকেইটা এবাৰ চাব লাগিব বাৰু, ভালকৈ ডিটেইলছত মই ক'ম পিছত। অসুৰৰ আলি সন্ধি 1639 639 সেনেকৈ মনত ৰাখিব পাৰে, 639 অসুৰৰ আলি সন্ধি, এইকেইটা হ'ল ইম্পৰ্টেণ্ট। ঠিক আছে, এতিয়া আমি অলপ লগতে আমি চাই যাওঁ এই বৰফুকন আৰু বৰবৰুৱাৰ লগত আৰু কিবা লিংক ক্ৰিয়েশ্যন আছে নেকি। অলৰেডি আমি পাৰ্ট ওৱানত পাইছোঁ চুহুংমুঙৰ দিনত তিনিটা প'ষ্ট ক্ৰিয়েট কৰা হৈছিলে, বৰপাত্ৰ গোহাঁই, শদিয়াখোৱা গোহাঁই, মৰঙীখোৱা গোহাঁই। ঠিক আছে, এতিয়া চুচেংফা বা প্ৰতাপ সিংহৰ দিনত দুটা প'ষ্ট ক্ৰিয়েট কৰা হৈছিলে, বৰবৰুৱা আৰু বৰফুকন। ঠিক আছে, আৰু তেওঁলোকৰ দায়িত্ব আছিলে কলিয়াবৰক বেছ কৰি পেলাই, কলিয়াবৰৰ সোঁফালৰখিনি আছিলে যিখিনি পৰ্চন মানে বৰফুকন আৰু বুঢ়াগোহাঁই আৰু বৰগোহাঁই নহয়, সেইখিনি পৰ্চন দায়িত্ব দিয়া হৈছিলে বৰবৰুৱাক। ঠিক আছে, আৰু কলিয়াবৰৰ ৱেষ্টত মানে আমাৰ নগাঁও গুৱাহাটীৰ ফালে যিখিনি পৰ্চন আছিলে সেইখিনি বৰফুকনক দিয়া হৈছিলে, আৰু এই সোঁফালে বুলি ক'লে মানে কাজিৰঙাৰ পৰা গোলাঘাটৰ ফালে সেইফালে বৰবৰুৱাক দিয়া হৈছিলে। ঠিক আছে, তো এই বস্তুটো কেতিয়াবা সোধে, ৱেষ্ট নে ইষ্ট পৰ্চনটো, ইষ্ট মানে বৰবৰুৱা, ৱেষ্ট মানে বৰফুকন। ঠিক আছে, আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, প্ৰথমজন বৰবৰুৱা কোন আছিলে, প্ৰথমজন বৰবৰুৱা আছিলে মোমাই তামুলী বৰবৰুৱা। ঠিক আছে, ভালকৈ চাব গ'লে কেতিয়াবা ভালকৈ পঢ়ি পেলাই চাব, ইয়াত কিন্তু তেখেতৰ নামটো ক'তো ইনভল্ভ হোৱা নাই। তামুলীটো এটা পোষ্ট হয়, বৰবৰুৱাটো এটা ডেজিগনেশ্যন হয়, মোমাই মানে কাবা এজনৰ তেখেত মোমায়েক আছিলে। ঠিক আছে, মেইন নামটো ইয়াত অহাই নাই তেখেতৰ। ঠিক আছে, চ' যোনে যোনে জানে মেইন নামটো কমেণ্ট কৰি ক'ব পাৰে মোক। ঠিক আছে, ইয়াতে তিনিটা তেখেতৰ ক'ব গ'লে তিনিটাই ডেজিগনেশ্যন, কাৰোবাৰ মোমায়েক, চৰকাৰৰ তামুলী, চৰকাৰৰ বৰবৰুৱা, তিনিটা নামৰ সংমিশ্ৰণ মোমাই তামুলী বৰবৰুৱা। ঠিক আছে, আৰু তেখেত সাংঘাতিক ব্যক্তিত্বৰ মানুহ মোমাই তামুলী বৰবৰুৱা, যোনে লাচিতৰ নিচিনা ইমান সাহসী এজন কামাণ্ডাৰ এজন জন্ম দিছিলে, হয়নে? আজি আমি সকলোৱে গৌৰৱ কৰোঁ তেওঁক লৈ পেলাই, লাচিত বৰফুকনক লৈ পেলাই। যেনেকে আমাৰ হিন্দী চিনেমাবিলাক হয়, সেনেকুৱা এখন চিনেমা যদি লাচিত বৰফুকনক লৈ পেলাই হয় কেনেকুৱা ভাল লাগিব আমাৰ, হয়নে? ভাবিলে আচৰিত লাগে। আৰু যোনে বহুতবিলাক যিবিলাক মানে হিষ্টৰিয়ান হয়, ডাঙৰ ডাঙৰ যুদ্ধ এনালাইচিছ কৰিছে, মানে যোনে মানে সেই শৰাইঘাটৰ যুদ্ধৰ বিষয়ে লিখিছে, আপোনালোকৰ মানে পঢ়িলে মানে সঁচাকৈ ভাল লাগিব। মানে এনেকুৱা টেকনিক ইউজ কৰা হৈছিলে, সেই টেকনিকবিলাক মানে অসাধাৰণ মানে ক'ব গ'লে। ঠিক আছে, তো আমাৰ মানে সঁচাকৈ আমাৰ বলিউডত এনেকুৱা এখন চিনেমা লাগে য'ত মানে আমাৰ লাচিত বৰফুকনৰ বীৰত্বৰ কথা সকলোৱে যাতে গম পাব পাৰে। তো এইখিনিৰ পৰা আমি এইকেইটা পইণ্ট গম পাব পাৰোঁ। বৰফুকন আছিলে, একেলগে মই কৈ গৈছোঁ, প্ৰথম বৰফুকন আছিলে লাঙি পানীখীয়া বৰফুকন, প্ৰথম বৰবৰুৱা আছিলে মোমাই তামুলী বৰবৰুৱা, প্ৰথম বৰপাত্ৰ গোহাঁই আছিলে কঞ্চেং বৰপাত্ৰ গোহাঁই, প্ৰথম শদিয়াখোৱা গোহাঁই আছিলে ফ্ৰাচেংমুং বৰগোহাঁই। ঠিক আছে, এইটো ইমান ইম্পৰ্টেণ্ট নহয়, মৰঙীখোৱা গোহাঁইটো যদি কাৰোবাৰ মনত ৰাখিবলৈ ইচ্ছা আছে তেতিয়াহ'লে জোৰ কৰি মনত ৰাখিব পাৰে বাৰু। ঠিক আছে, তাৰপিছতে এই প্ৰতাপ সিংহটো আমি গম পালোঁ কিমান প্ৰতাপী ৰজা আছিলে, হয়নে? প্ৰতাপ সিংহৰ দিনত কিমান এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা কিমান ভাল কাম কৰা হৈছিলে, হয়নে? অসমীয়া ভাষাৰ প্ৰচলন হৈছিলে, মোগলক যুদ্ধত তেখেতে কিমান বুদ্ধি সহকাৰে হৰুৱাইছিলেও, তাৰোপৰি তেখেতে কিমান বুদ্ধি সহকাৰে শাসন কৰিছিলে। কিন্তু তেখেতৰ দুজন ল'ৰা ইমান তেনেকৈ তেখেতৰ নিচিনা কাম কৰিব পৰা নাছিলে কিন্তু, যাৰ নাম কি যাৰ হ'ল চুৰাম্ভা আৰু চুটিম্ভা। ঠিক আছে, যে চুৰাম্ভাৰ মানে যিটো কাৰ্যকাল আছিলে বহুত কম সময়ৰ কাৰণে আছিলে, তেওঁক মানে বুঢ়াগোহাঁই বৰগোহাঁইসকলে আলোচনা কৰি পেলাই তেখেতক মানে পদৰ পৰা নমোৱাই দিছিলে, ৰজা হ'ব দিয়া নাছিলে বেছিদিনৰ কাৰণে। যিহেতু তেখেতক নমাই দিয়া হৈছিলে পোষ্টৰ পৰা, ৰজা পোষ্টৰ পৰা, সেইকাৰণে তেখেতক ভগা ৰজা বুলি কোৱা হয়,
আছে এই কিন্তু এটা বস্তু ভগা রজা আর ভগনিয়া রজার লগত কনফিউশন নকৰিব কিন্তু ভগা রজা বেলেগ ভগনিয়া রজা বেলেগ ভগনিয়া হৈ গল মানে পলাই গুছি যোৱা এখেতক হৈ গল মানে পোষ্টৰ পৰা ডাউন কৰি দিয়া পোষ্টক ডাউন কৰি দিয়া মানে ভগা ভগাই দিয়া মানে ঠিক আছে আর এই লিখাখিনি অসমীয়াত লিখা মানে মূল উদ্দেশ্যটোৱেই হল এইটো ইয়াতে গোটেই যিখিনি নাম ইনভলভ হৈ আছে গোটেইখিনি কিন্তু আমি সেই অসমীয়া নামখিনি জানিলেহে গম পাওঁ নৰিয়া মানে কি অলপ গাটো বেয়া নৰিয়া ৰজা কেঁকুৰা কেঁকুৰা কাক কয় মানে অকণমান কুজা তেখেত অকল কুজা আছিলে কাৰণে কেঁকুৰা ৰজা বুলি কয় অলপ অসুখীয়া আছিলে কাৰণে নৰিয়া ৰজা বুলি কয় ঠিক আছে তো এইটো মই এনেকৈ লিংক কৰিছোঁ অকণমান যোনে মন দিব পাৰা অলপ চাব পাৰা বস্তুটো ভগা ভগা বুলি ক'লে মানে অলপ চুটি ভগা বুলি ক'লে সৰু হয়নে এইটো মানে ক্ৰছ ভগা মানে চুটি ঠিক আছে তো আৰু এটা লিংক আছে মই এনেকৈ লিংক কৰিছোঁ এই একেলগে কৈ দিছোঁ মই সুসেংফাৰ দুজন ল'ৰা আছিলে প্ৰতাপসিংহৰ দুজন ল'ৰা এজন হ'ল চুৰামফা এজন হ'ল চুটিংফা ঠিক আছে চুৰামফা আনটাৰ নাম হ'ল ভগা ৰজা চুটিংফা আনটাৰ নাম হ'ল নৰিয়া ৰজা বা কেঁকুৰা ৰজা ঠিক আছে এতিয়া মই এই চাৰিটা নাম একেটা গ্ৰুপত ৰাখিছোঁ ঠিক আছে এটা গ্ৰুপত কিয় ৰাখিছোঁ মই ক'ব কৈ আছোঁ ইয়াৰ পৰা আমি এটা লিংক কৰিব পাৰোঁ চোৱা খ চ ৰা খ চ ৰা ঠিক আছে মানে আমি যদি ভাবোঁ তেতিয়াৰ দিনতো যদি এন আৰ চি খচৰা আছিলে খ চ ৰা এন আৰ চি খচৰা ঠিক আছে আৰু তেতিয়া যিহেতু পপুলেশ্যন কম আছিলে নিশ্চয় চুটি খচৰাখন চুটি হ'ব খচৰা চুটি ঠিক আছে এই চাৰিটা নাম আমি এনেকৈ মনত ৰাখিব পাৰোঁ ঠিক আছে আৰু গোটেইকেইজন ৰজাৰে যিহেতু এনেকুৱা হিন্দু নেমটো এনেকুৱা আছে খুৰা ৰজা ভগা ৰজা নৰিয়া ৰজা কেঁকুৰা ৰজা গজপতি বুদ্ধিনাৰায়ণ বুদ্ধি বৃদ্ধ নাৰায়ণ প্ৰতাপসিংহ গতিকে এনেকুৱা নাম আছে মানে ইম্পৰ্টেণ্ট গতিকে আমি যিমান ট্ৰিক্স ইউজ কৰি পেলাই আপোনালোকে যদি বেলেগ ট্ৰিক্সো পাইছে ইউজ কৰক আৰু মনত ৰাখক ঠিক আছে সুখামফা সুসেংফা সুৰামফা চুটিংফা অ'কে চ' আমি আজি বিশেষকৈ এই চাৰিজন ৰজাৰ বিষয়ে আলোচনা কৰিলোঁ ঠিক আছে নেক্সট আমি আকৌ তেনেকেই ষ্টেপ বাই ষ্টেপ পাৰ্ট বাই পাৰ্ট আমি চাই যাম পাৰ্ট ওৱানত আমি পঢ়িলোঁ চুকাফা সুদাংফা সুহংমুং চুকলেংমুং এতিয়া এইটো পাৰ্টত পঢ়িলোঁ সুখামফা সুসেংফা সুৰামফা চুটিংফা ঠিক আছে নেক্সট আৰু কি কি উল্লেখনীয় ঘটনা চালোঁ আমি মোগল আহোমৰ যুদ্ধ মই যিটো কৈছিলোঁ 1615ৰ পৰা 1638লৈকে বহুতকেইটা দীঘলীয়া ডাঙৰ যুদ্ধ হৈছিলে মানে মোগল আৰু আহোমৰ এই প্ৰতাপসিংহৰ দিনত ঠিক আছে আৰু এই যুদ্ধসমূহ সন্ধি হিচাপে শেষ হৈছিলে 1639 অসুৰৰ আলি সন্ধি ইয়াতো বহুতকেইটা পইণ্ট সোমাই আছে ডিটেইলছত বাৰু কোৱা নহ'ল ইমান অসুৰৰ আলি সন্ধিটোৰ মানে পৰ্চনটো এনেকুৱা আছিলে বাউণ্ডেৰীটো বৰনদী ব্ৰহ্মপুত্ৰৰ উত্তৰফালে আৰু অসুৰৰ আলি যিটো মানে বৰ্তমানৰ ৰাজগড় ৰোডটো গুৱাহাটীৰ ৰাজগড় ৰোডটো মানে এটা ব্ৰহ্মপুত্ৰৰ দক্ষিণফালে ঠিক আছে এইটো হ'ল বাউণ্ডেৰী মানে এই বাউণ্ডেৰীটোৰ ৰাইট পৰ্চনটো মানে আহোমৰ আৰু লেফ্ট পৰ্চনটো মোগলৰ ঠিক আছে আৰু এইটো সোধে আমাক অসুৰৰ আলি সন্ধিটো কাৰ কাৰ মাজত হৈছিলে আহোমৰ ৰিপ্ৰেজেণ্টেটিভ আছিলে মোমাইটামলী বৰবৰুৱা আৰু মোগলৰ ৰিপ্ৰেজেণ্টেটিভ আল্লাই আৰ খান আছিলে ঠিক আছে তো এইখিনিলৈকে আমি এইকেইটা ইভেণ্ট পঢ়িলোঁ তাৰপিছত এতিয়া নেক্সট আমি চাম মিৰ্জুমলাৰ আক্ৰমণ ঘিলাজাৰী ঘাটৰ সন্ধি আলাগৈ ৰণ শৰাইঘাটৰ ৰণ ইটাখলীৰ ৰণ লতাকটা ৰণ মোৱামৰীয়া বিদ্ৰোহ দণ্ডুৱা দ্ৰোহ মানৰ আক্ৰমণ মহগড় ৰণ হাতীৰা চকীৰ ৰণ মান ইংৰাজ সংঘাত ইয়াংগা গঠন ঠিক আছে এনেকেই চাই থাকক আৰু উপযোগী বুলি ভাবিলে কমেণ্ট কৰি জনাব আৰু যিটো কুৱেশ্যন সুধিছিলোঁ মই এটা কুৱেশ্যনটো জনাব আৰু প্লিজ ছাবস্ক্ৰাইব এণ্ড লাইক মাই চেনেল অ'কে থেংক ইউ